আমাৰ সৈতে বৰ্তমান নতুন দিল্লীত প্ৰেছ ক্লাব অৱ ইণ্ডিয়াত উপস্থিত আছে মৃণাল হাজৰিকা আলফাৰ শীৰ্ষ নেতা আলফাৰ কৰ্ম পৰিষদৰ নেতা আজি এটা ঐতিহাসিক দিন আলফাই আজি এখন শান্তি চুক্তি স্বাক্ষৰ কৰিলে ভাৰত চৰকাৰৰ সৈতে অসমৰ ৰাইজৰ আশা বহুত আছিলে ৰাজনৈতিক যি প্ৰশ্নটো অসম ভাৰতৰ ৰাজনৈতিক সংঘাতৰ বিষয়টো এই চুক্তিৰ যোগেদি আংশিকভাৱে বা এটা পৰ্যায়লৈ সমাধান হ'ব বুলি ভাবিছিলে যদিও ডিলিমিটেশ্যনৰ যোগেদি সেই সমস্যাটো সমাধান হ'ল বুলিয়েই আলফাৰ নেতৃত্বই প্ৰতিনকৈ চুক্তি স্বাক্ষৰ কৰিছে এই মুহূৰ্তত মই সুধিব বিচাৰিম আপোনাক এই চুক্তিৰ জৰিয়তে অসম কেনেকৈ লাভান্বিত হ'ব চাওক গোটেই আলোচনাৰ প্ৰক্ৰিয়াটো যিটো পৰিৱেশ পৰিস্থিতিত আৰম্ভ কৰিছে কাৰাগাৰৰ ভিতৰৰ পৰা আৰম্ভ কৰিছে তেনে অৱস্থাত আমি বহুত কিবা বাৰ্গেন কৰিব পৰা শক্তিটোৱে নোহোৱাৰ নিচিনা এটা অৱস্থা আছে আমি যিটো আশা কৰিছিলোঁ সেইটো যদি আমি পি চি জিৰ সময়ত যদি গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ গ'লোহেঁতেন বা বিৰান্নব্বৈ একানব্বৈ চনত যিটো আৰম্ভ হৈছিলোঁ তেতিয়া যদি এটা কিবা মীমাংসাত উপনীত হ'লোহেঁতেন বা পৰৱৰ্তী পৰ্যায়ত দুহেজাৰ আঠ চনত যেতিয়া আমি ইউনিট ছিছফায়াৰ কৰি পেলাই ওলাইছিলোঁ এটা বেটেলিয়ান তেতিয়াও যদি আজিৰ কেন্দ্ৰীয় নেতৃত্বই আমাৰ লগত যুক্ত হৈ মেলি পেলাই যদি গোটেই প্ৰক্ৰিয়াটো নেতৃত্ব দিলেহেঁতেন তেতিয়াহ'লেও আমি বহুত কিবা পাবলৈ হয়তো সুবিধাটো থাকিলেহেঁতেন কিন্তু এতিয়া যিখিনি হ'ল সেইখিনিত আমি এতিয়া অসন্তুষ্ট বুলি ক'ব পৰা ৰাস্তাটোৱেই নোহোৱা অসন্তুষ্ট বুলি ক'ব পৰা পৰ্যায়ত নাই যি পাইছে অসমৰ ৰাইজৰ কাৰণেই পাইছে গতিকে যি বিশেষকৈ যিখন আপোনালোকে চুক্তি স্বাক্ষৰিত কৰিলে সেই চুক্তিখনত যাতে একো ৰূপায়ণ কৰাৰ দিশত যাতে একো সাংবিধানিক বাধা নাথাকে সেই দৃষ্টিও চাব লাগিব বিশেষকৈ সমষ্টি পুনৰ নিৰ্ধাৰণত আপোনালোক পটীয়ন গৈছে কিন্তু যি প্ৰতিশ্ৰুতি চৰকাৰে দিছে এটা সমষ্টি বা আন এটা সমষ্টিলৈ প্ৰৱজন হোৱাৰ গোটেই বিষয়টোত বাধা প্ৰদান কৰিব সাংবিধানিকভাৱে সেয়া পচিবল কিন্তু নহয় হয় কিন্তু এটা বিষয়ো আছে আলোচনা টেবুলত সেই বিষয়টো আহিছে যে এই এন আৰ চিখন মানে পুনৰ হেৰি কৰাৰ আৰু সেইটো ক্ষেত্ৰত নিশ্চয়কৈ অনাগত সময়ত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব যে আধৰুৱাকৈ পৰি থকা এন আৰ চিখন আৰু সেইটো বিশেষকৈ ছুপ্ৰিম ক'ৰ্টৰ মানে যিটো ৰায় আহিব লগা আছে সেইটো পৰৱৰ্তী সময়ত নিশ্চয় এইটো এটা নতুন পৰ্যায় আৰম্ভ হ'ব আমি আশাবাদী যে সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়টোৰ পিছত চৰকাৰে নিশ্চয়কৈ ইয়াৰ জৰিয়তে এটা ব্যৱস্থা গ্ৰহণ কৰিব যে কোনখিনি বিদেশী আৰু কোনখিনি স্বদেশী লগত বিদেশীসকলৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব নাগৰিক বিদেশী নাগৰিকসকলৰ ক্ষেত্ৰত সেই কথাখিনিও আলোচনাৰ টেবুলত আছে গতিকে সেইবিলাক পৰ্যায়ক্ৰমে আমি হ'ব বুলি আশা কৰি আছোঁ আশা কৰিছে ভূমিৰ ক্ষেত্ৰত মূলতঃ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে বিপ্লৱ শৰ্মা কমিটিয়ে ভূমিৰ ক্ষেত্ৰত যিখিনি পৰামৰ্শ আগবঢ়াইছিল সেই পৰামৰ্শখিনি আপোনালোকৰ চুক্তিৰ যোগেদি এটা পৰ্যায়লৈ বহুলাংশে কাৰ্যকৰী কৰা হৈছে হয় ভূমিৰ ক্ষেত্ৰত কি কি প্ৰথমটো হ'ল যে ভূমিৰ যিটো মানে চৰিত্ৰ তেওঁ সেইটো সলনি কৰিব নোৱাৰে কৃষিভূমি মানে উদ্যোগলৈ হেৰি কৰিব নোৱাৰে তাৰ নিৰ্দিষ্ট কেইটামান ক্ৰাইটেৰিয়া আছে সেই ক্ৰাইটেৰিয়া ভিত্তিতহে মানে কৰিব পাৰিব তাৰ বাহিৰে বাকী আৰু আগতে যিধৰণে ভূমি ক্ৰয় কৰিছিলে সেই অধিকাৰটো এতিয়া নোহোৱা হ'ব আৰু নিজৰ ভূমি খিলঞ্জীয়া মানুহৰ ভূমি খিলঞ্জীয়া মানুহৰ হাততহে ক্ৰয় বিক্ৰয় কৰাৰ ব্যৱস্থাটো তেনেকুৱা ধৰণৰ বিষয়খিনি ৰখা হৈছে তেনেকুৱা ধৰণৰ বিষয়খিনি ৰখা হৈছে তো ডাঙৰ খবৰ খিলঞ্জীয়া লোকৰ ভূমি যদি কোনোবাই ক্ৰয় কৰে সেয়া খিলঞ্জীয়া লোকেই ক্ৰয় কৰিব পাৰিব চুক্তিৰ যোগেদি তেনেকুৱা ব্যৱস্থা ৰখা হৈছে তেনেকুৱা ব্যৱস্থা ৰখাৰ ৰখা হৈছে আৰু ইয়াৰ কাৰণে যিসমূহ আইন প্ৰণয়ন কৰা হ'ব টাইম বাউণ্ড মেনাৰত সেইখিনি প্ৰণয়ন কৰা হ'ব আৰু আঠাইছ নম্বৰ বেটেলিয়ন ওলাই আহিছিলে আপোনালোক আজিৰ পৰা প্ৰায় মই মোৰ যিমান দূৰ মনত আছে পোন্ধৰ বছৰ পূৰ্বে দিল্লীত আহিছিলে প্ৰেছ কনফাৰেন্স ইয়াতে কৰিছিলে আজিৰ পৰা পোন্ধৰ বছৰ পূৰ্বে শান্তি আলোচনাৰ কাৰণে আপোনালোক ওলাই আহিছিল গতিকে পোন্ধৰ বছৰ পূৰ্বে ওলাই আহিলে যদি তাৎক্ষণিকভাৱে গোটেই বিষয়টো আগবঢ়াই লৈ গ'ল হয় শান্তি আলোচনা বা এনেকৈ ধৰণৰ চুক্তি এখন দুহেজাৰ দহ বা দুহেজাৰ নত কৰিলে হয় তেতিয়া আৰু এটা বাৰ্গেনিং কুৱেশ্যনত থাকিলে নাথাকিলে নিশ্চয়কৈ থাকিলে আমাৰ আক্ষেপটো অন্ততঃ মোৰ আক্ষেপটো তাত থাকি গ'ল দুহেজাৰ আঠ চনত আমি লোৱা পদক্ষেপটো যদি এতিয়াৰ কেন্দ্ৰীয় নেতৃত্বই যদি ক'লেহেঁতেন যে আমি লীড কৰোঁ তেতিয়া যদি উদ্যোগটো ল'লেহেঁতেন আমিতো লীডটো তেওঁলোককে দিলোঁহেতেন আমি ৰাজহুৱাকৈ আহ্বানো কৰি আছিল আৰু সেইটো যদি সেইটো সময়তে যদি হ'লহেঁতেন এই দুহেজাৰ দহ এঘাৰ চনত লোৱা উদ্যোগটো দুহেজাৰ আঠ চনতে যদি হ'লহেঁতেন তেতিয়াহ'লে তেওঁলোকে জেইলত নোযোৱাকৈ মানে এটা সবল স্থিতিত গোটেই প্ৰক্ৰিয়াটো আৰম্ভ কৰিব পাৰিলে জেলত নোযোৱাকৈ জেলৰ পৰা মুকলি নোহোৱাকৈয়ে গোটেই প্ৰক্ৰিয়াটো আৰম্ভ কৰিব লাগিল হয় মোৰ শেষৰটো প্ৰশ্ন মই বেছি দীঘলীয়া নকৰোঁ আলফা ভংগ হ'ব আপোনালোক সমগ্ৰ অসমত আলফা নেতা হিচাপে পৰিচিত অসমৰ মানুহে আপোনাক লগত সেইধৰণে চিনি পায় কিন্তু আলফা ভংগ হোৱাৰ পিছত এতিয়া কি আপোনালোকে নেতাসকলৰ কি পৰিকল্পনা ৰাজনীতিলৈ আহিব নে অন্য কি কামত নিয়োজিত হ'ব মই ব্যক্তিগতভাৱে কোনো ৰাজনীতিৰ লগত মই জড়িত নহওঁ মোৰ নিজস্ব যিটো আদৰ্শ আছে মই সেইটোতে জীয়াই থাকিবলৈ বিচাৰিম আৰু অসমৰ কাৰণে খিলঞ্জীয়া মানুহখিনিৰ কাৰণে মই ব্যক্তিগতভাৱে যিখিনি মাত মাতিব লাগে সেইখিনি মই মাতি যাম আৰু যিসকল সাতশ চাৰে সাতশ কাদাৰ আছে সেইসকল যাতে সংস্থাপিত হয় ইতিমধ্যে কৈছে তেওঁলোকৰ বয়স বাঢ়ি গৈছে গতিকে এই মুহূৰ্তত তেওঁলোকে তেওঁলোকে সমাজত সন্মান সহকাৰে এটা স্বাৱলম্বী হৈ জীয়াই থাকিবলৈ কিছু অসুবিধা হ'ব গতিকে তেওঁলোকৰ সহায় প্ৰয়োজন নিশ্চয়কৈ সহায়ৰ প্ৰয়োজন হ'ব আৰু মনিটৰিং কমিটিয়ে পৰ্যায়ক্ৰমে সেইখিনি ব্যৱস্থা কৰিব আৰু আমি যিহেতু সদ সতীৰ্থসকলৰ লগত আত্মিকভাৱে জড়িত হৈ আছোঁ গতিকে আমি সময়ে সময়ে তেওঁলোকৰ হৈ পেলাই আমি মাতখিনি মাতি যাম মনিটৰিং কমিটিৰ কথা কৈছে চৰকাৰে মনিটৰিং কমিটি যিখন গঠন কৰিব চুক্তি ৰূপায়ণৰ কাৰণে আপোনালোকৰ সদস্যও থাকিব নিশ্চয় থাকিব আপোনাৰ দুজন থাকিব অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ পত্নী দুজন থাকিব অসমৰ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা অশেষ ধন্যবাদ মৃণাল হাজৰিকা অভিনন্দন জ্ঞাপন কৰিছোঁ এক দীঘলীয়া পৰিক্ৰমাৰ অন্ত পৰিলে হয় হয় ধন্যবাদ অভিনন্দন এখন দীঘলীয়া পৰিক্ৰমাৰ অন্ত পৰিলে চুক্তি স্বাক্ষৰ কৰিলে কিন্তু আক্ষেপ কিছু থাকি গ'ল আগতেই কৰিব লাগিছিল যিখন চুক্তি বহু বিলম্বিত হ'ল বহু বিলম্ব হ'ল যাৰ ফলত বাৰ্গেনিং পাৱাৰ এটা আলফাৰ নাথাকিলে গতিকে এইখিনিয়ে মেক্সিমাম এইখিনিয়ে তেওঁলোকে কৰিব পৰা অৱস্থাত আছিল এই মুহূৰ্তত তেওঁলোকে কৰিছে অসমৰ ৰাইজৰ কাৰণে কৰিছে এই কথা আলফাৰ নেতৃত্বৰ আক্ষেপ কিছু আছে বা এই চুক্তিখনেই সম্পূৰ্ণৰূপে অসমৰ ৰাইজক ৰাজনৈতিক সুৰক্ষা প্ৰদান নকৰে এই কথা তেওঁলোকেও জানে কিন্তু যিখিনি থাকি গ'ল সেইখিনি পৰেশ বৰুৱাই কৰিব সেয়া আহ্বান তেওঁলোকৰ যিখিনি থাকি গ'ল অসমৰ দল আন দল সংগঠন অসমৰ ৰাইজে কৰিব সেয়াই তেওঁলোকৰ এই মুহূৰ্তত আহ্বান এই এক পৰিসমাপ্তি আংশিক পৰিসমাপ্তি এক দীঘলীয়া বিদ্ৰোহৰ চৌৰাল্লিছ বছৰীয়া এক বিদ্ৰোহৰ আৰু এই ধৰণে আজি সেই পৰিসমাপ্তি ঘটিলে কেমেৰা পাৰ্চন ৰঞ্জনৰ সৈতে পাৰ্থজ্যোতি বৰা নিউজ এটিন অসম নৰ্থ ইষ্ট নতুন দিল্লী